ৰেচন কাৰ্ডত কেইজন পৰিয়ালৰ নাম আছে বা কাৰ কাৰ নাম আছে চেক কৰিবলৈ আপোনাক গুগলত টাইপ কৰিব লাগিব এন এফ এছ এ ৰেচন আছাম ইয়াৰে ডাইৰেক্ট লিংক ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া থাকিব ঠিক আছে এন এফ এছ এ ৰেচন আছাম লিখি চাৰ্চ কৰিব ছাৰ্চ কৰাৰ পিছত প্ৰথম যিটো লিংক আহিব এন এফ এছ এ ডট জি অ' ভি ডট ইন প্ৰথম লিংকত ক্লিক কৰিব তাৰপিছত এনেকুৱা ধৰণৰ পপ আপ আহিব পাৰে ইয়াতে একচেপ্ট অল কুকিজ ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব তিনিটা লাইন দিয়া আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ডাঙৰকৈ আকৌ তিনিটা লাইন আহিছে ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ৰেচন কাৰ্ডছ বুলি লিখা আছে ৰেচন কাৰ্ডছত ক্লিক কৰিব তাৰপিছত ইয়াতে চাব ৰেচন কাৰ্ড ডিটেইলছ অন ষ্টেট পৰ্টেলছ ইয়াতে ক্লিক কৰিব ৱাইড কৰিব ল'ডিং হ'ব অলপ পিছত ইয়াতে আসাম যে স্টেট হয় আসাম স্টেট সিলেকশন ইয়াতে অ্যাকসেপ্ট অল কপিস ক্লিক করে পিছত ইয়াতে আসাম সিলেকশন পিছত ইয়াতে অকেট ক্লিক করিব অকেট ক্লিক করে পিছত ইয়াতে ক্যাপসা যি আছে ইয়াতে সেম সেম ফিল আপ করে ভেরিফাইড ক্লিক করিব যদি ক্যাপসা বুঝি না পাই ইয়াতে রিলোড আইকন দিয়ে আছে ইয়াতে ক্লিক কৰি আপনি চেঞ্জ পাৰিব বা কেতিয়াবা যদি না ক্লিক কৰি দিলে আহি যাব ভেৰিফাইড ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব ষ্টেটটো অট'মেটিক চিলেকশ্যন হৈ গৈছে ইয়াতে ডিষ্ট্ৰিক্টটো চিলেকশ্যন কৰিব লাগিব ইয়াৰ পৰা যিটো আপোনাৰ ডিষ্ট্ৰিক্ট হয় ইয়াৰ পৰা চিলেকশ্যন কৰি ল'ব ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰাৰ পিছত ইয়াতে চাব ডি এফ এছ অৰ্থাৎ আপোনাৰ যিটো ডিষ্ট্ৰিক্ট ফুড ছাপ্লাই অফিচ হয় ইয়াৰ পৰা চিলেকশ্যন কৰিব লাগিব তাৰপিছত ইয়াতে আপোনাৰ যিটো কি হয় চাব ডিষ্ট্ৰিক হয় আপোনাৰ ফুড ছাপ্লাইৰ তাৰ এই অফিচটো চিলেকশ্যন কৰিব ইয়াৰ পৰা তাৰপিছত ইয়াতে হ'ল এ পি এছ অৰ্থাৎ এ পি এছ মানে আপোনাৰ যিজন ৰেচন ডিলাৰ হয় ডিলাৰজনৰ নাম অৰ্থাৎ সুলভ মূল্যৰ যিজন দোকানী আপুনি যাৰ আণ্ডাৰত মানে আপুনি ৰেচন খায় তাৰ নামটো ইয়াৰ পৰা চিলেকশ্যন কৰিব লাগিব এই নামটো আপুনি আপোনাৰ যিটো ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডৰ একেবাৰে তলৰ ফালে লিখা আছে ইয়াতে আপোনালোকে চাব পাৰে ইয়াতে নামটো লিখা থাকিব সুলভ মূলৰ দোকানীৰ লগতে ইয়াতে চাব ব্ৰেগেডৰ ভিতৰত ইয়াতে নাম্বাৰটো লিখা থাকিব ঠিক আছে ইয়াতে লাষ্টৰ যি তিনিটা নাম্বাৰ আছে সেই তিনিটা নাম্বাৰ ইয়াতে মিলাব মিলাই ইয়াৰ পৰা আপুনি চিলেকশ্যন কৰিব ইয়াতে চব পেন মর যদি রেশন কার্ড আছে রেশন কার্ডর ইয়াতে লাস্টর তিনটা নম্বর এইট সিক্স ফোর নামটো নামি আছে ইয়াতে ইস্ত কৰিব রেশন ডিলারের নাম ইয়াতে ইয়াতে ইলেকশন ক্লিক করে আপনি সিলেকশন করে লব তারপর ইয়াতে আহিল আপনার যে স্কিম আছে স্কিমতো আইকন দিয়ে আছে ইয়াতে ক্লিক করব ক্লিক করে দিয়াৰ পিছন সিলেক্ট অলত ক্লিক করে ইয়াতে লোডিং হোক এড করব তারপর আপনার আলেটাস ই্যাসরপা এই আপনি সিলেক্ট অল সিলেকশন করব তারপর ব্লাংক ঠাইত ক্লিক করে দিব এই লোডিং হব তারপর হেল শর্টিং শর্টিংয়েরা এই আপনার রেশন কার্ড ওয়াইজ মেম্বার ওয়াইজ এই সিলেকশন করব মোবাইল অল্প অসুবিধা হয় দেখা ইয়াতে আর সি স্টেটাস ইয়াতে ক্লিক করে দিব ক্লিক করে দেওয়ার পিছিয়ে অল অপশনটা সিলেকশন করি সিলেকশন করার ইয়াতে ব্ল্যাঙ্ক ঠাইত ক্লিক করে দিলে লোডিং হবে ঠিক আছে তারপর শর্টিং শর্টিংয়ের এই আপনি সিলেকশন করব সিলেকশন করার ইয়াতে রিপোর্ট নেম লিখে আছে ইয়ারপা এফ পি এস ওয়াইজ আর সি এন্ড মেম্বার ডিটেলস ইয়াতে ক্লিক করবো মানে সিলেকশন করব এই গোটেইখিনি চিলেকশ্যন এনেদৰে কৰাৰ পিছত ইয়াতে ভিউ ৰিপৰ্টছ বুলি লিখা আছে ভিউ ৰিপৰ্টত ক্লিক কৰিব ইয়াতে ল'ডিং হ'ব ঠিক আছে ইয়াতে ৱেট কৰিব ইয়াতে চাব ল'ডিং হৈ আছে অলপ সময় ৱেট কৰিব ইয়াতে অলপ সময় ল'ডিং হোৱাৰ পিছত ইয়াতে চাব গোটেইখিনি ৰেচন কাৰ্ডৰ ডিটেইলছ ইয়াতে আহি গৈছে আপুনি যিজন ডিলাৰৰ নাম চিলেকশ্যন কৰিছিল সেই ডিলাৰৰ আণ্ডাৰত যিমানজন যিমানজনে মানে ৰেচন খায় গোটেইখিনিতে নাম ইয়াতে আহি যাব ইয়াতে আপোনাৰ নামটো কেনেদৰে বিচাৰিব ইয়াতে চাব এটা বক্স দি আছে এইটো বক্সত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে যিটো ৰেচন কাৰ্ডৰ নাম্বাৰ হয় অপৰে পিনে লিখা আছে ইয়াতে আপুনি চাব পাৰে ৰেচন কাৰ্ডৰ নাম্বাৰটো ইয়াতে আপুনি টাইপ কৰিব পাৰে নাইবা যিজন হেড মেম্বাৰ হয় অৰ্থাৎ যাৰ নামত ৰেচন কাৰ্ডটো আছে ইয়াতে নামটো চাব পাৰে সেই নামটো ইয়াতে আপুনি টাইপ কৰি দিব পাৰে ঠিক আছে ইয়াতে এনেদৰে ৰেচন কাৰ্ডৰ নাম্বাৰটো ফিল আপ কৰাৰ পিছত ইয়াতে সৰুকৈ ফাইন বুলি লিখা আছে ইয়াতে ফাইনটোত ক্লিক কৰিব ঠিক আছে ইয়াতে ৱাইট কৰিব ল'ডিং হৈ আছে আপোনাৰ নামটো ক'ত আছে ইয়াতে অট'মেটিক চাৰ্চ কৰি লৈ আহিব ইয়াতে আপুনি চাব পাৰে মই যিটো নাম্বাৰৰে চাৰ্চ কৰিছিলোঁ সেই নাম্বাৰটো ইয়াতে হাইলাইট হৈ গৈছে তাৰপিছত এইটো ৰেচন কাৰ্ড মানে কাৰ নামত আছে ইয়াতে শ্ব' কৰিব ইয়াতে চাব এইটো মাজিদা খাতুৰ নাম লিখা আছে ইয়াতে কাৰ নামত আছে যিটো মানে যাৰ নামত আছে ছাইডত ইয়াতে চাব চেল বুলি লিখা থাকিব ঠিক আছে তাৰপিছত কিমানজন মেম্বাৰ আছে ইয়াতে আপুনি চাব পাৰে এইটো ৰেচন কাৰ্ডৰ আণ্ডাৰত মেম্বাৰ আছে মই দেখুৱাইছোঁ ইয়াতে এইটো হয় ঠিক আছে এই বক্সটো হয় ইয়াৰ পৰা এইখিনিলৈকে মই যিটো ৰেচন কাৰ্ড চাৰ্চ কৰিছোঁ এইটো হৈছে হেড মেম্বাৰ ঠিক আছে তাৰপিছত ইয়াতে এইটো এজন মেম্বাৰ হয় এইটো এজন মেম্বাৰ হয় তাৰপিছত এইজন এটা মেম্বাৰ হয় তাৰপিছত এইটো মানে ইয়াতে ট'টেল ওৱান টু থ্ৰী মানে তিনিজন মেম্বাৰ আছে আৰু আছে এজনৰ নামত কি আছে ৰেচন কাৰ্ডটো আছে অৰ্থাৎ ইয়াতে ট'টেল চাৰিজন আছে হেড মেম্বাৰ আছে আৰু তিনিজন ফেমিলিৰ মেম্বাৰ আছে ঠিক আছে অৰ্থাৎ চাৰিজন ইয়াতে আছে ইয়াৰ বাহিৰেও ইয়াতে আপুনি চেক কৰিব পাৰিব যে আপোনাৰ যিটো আধাৰ কাৰ্ড হয় আধাৰ কাৰ্ডটো ৰেচন কাৰ্ডৰ লগত লিংক হৈছেনে নাই ইয়াতে শ্ব' কৰিব তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ লিংক আছেনে নাই ইয়াতে গোটেইখিনি শ্ব' কৰিব ঠিক আছে ইয়াতে নাম থাম এইবিলাক ভুল থাকিলে ইয়াতে আপুনি চেক কৰিব পাৰিব তো এইটো প্ৰচেছৰ জৰিয়তে আপোনাৰ ৰেচন কাৰ্ডত কাৰ কাৰ নাম আছে অনলাইন মাধ্যমত আপুনি চেক কৰিব পাৰিব ইয়াতে বুজি পোৱাত কিবা অসুবিধা হ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ